তোমাৰ কথা ভাবিলে জানা জোনাক উপচি পৰে বুকুৰ সিপাৰে এহেজাৰ গোলাপে ৰঙা ৰঙা কলি মেলে ছায়া হৈ আহা এবাৰ কাষৰলে দি থকত নেলাগে আহিবলে সপোনত আহা এবাৰ কাষৰলে মোৰ গান হওক কল্পনা বিলাসৰ বিপৰীতে সত্য প্ৰশস্তিৰ ধ্যান তুমি আহিবা এদিনা ৰং দিবা চকুত মৰমেৰে বুকু পচাই ৰিণিকি ৰাঙলী বেলিতি জিলিকে মাজুলীতে জেঠৰে জুৰুলা শাওনে খহুৱা বুকুতে বনগীত হায় দেহি সপোনৰ ৰাগী দুচকুতে কিনো ছটিয়ালি জীৱনে মৰণে মই চিৰদিন অসমীয়া জীৱনে মৰণে মই চিৰদিন অসমীয়া দেহে প্ৰাণে মই জীয়াই থাকোঁতে মই অসমৰে অসমীয়া মৰিলেও বৰি ল'ম অসমৰ অমিয়া মৰণ মই আৰু অলপ বেছি দেখা পোৱা হ'লে হয়তো মই শৈশৱতে দেখা সপোনবিলাক হয়তো পূৰ কৰিব পাৰিলোঁ হয় যিটো এতিয়া কৰিবৰ কাৰণে মোৰ অলপ কষ্ট হ'ব যিহেতু মই এতিয়া বুজি পাইছোঁ যে কোনটোত মোৰ কষ্ট হয় কোনটোত নহয় এগৰাকী যুৱতী মোৰ সৈতে আছে আৰু তেওঁ চকুৰে নেদেখে দৃষ্টিহীন হোৱাৰ পিছতো তেওঁ অতি সুন্দৰ গীত তেওঁ কণ্ঠ অতি সুন্দৰ আমি পোনে পোনে আপোনাক NB নিউজ আৰু অসম লাইভলৈ স্বাগতম জনাইছোঁ হয় নমস্কাৰ আপুনি বৰ্তমান পঢ়ি আছে কি পঢ়ি আছে মই বৰ্তমান স্নাতক শাখাৰ প্ৰথম ষাণ্মাসিকৰ ছাত্ৰী আমি যদি প্ৰথমে আপোনাৰ যিটো গীত সুন্দৰ ইমান ধুনীয়া ধুনীয়া গীত গায় আমি যদি প্ৰথমে এটা গীত শুনিব পাৰোঁ অকণমান তোমাৰ কথা ভাবিলে জানা জোনাক উপচি পৰে বুকুৰ সিপাৰে এহেজাৰ গোলাপে ৰঙা ৰঙা কলি মেলে ছায়া হৈ আহা এবাৰ কাষৰলে দি থকত নেলাগে আহিবলে সপোনত আহা এবাৰ কাষৰলে মোক মোৰ মা পিতাহঁতে কৈছিল মানে মই যেতিয়া প্ৰথম বিদ্যালয়লৈ গৈছিলোঁ তেতিয়া মানে মোক ছাৰ বাইদেউসকলে কৈছিল যে তাই চকুৰ অলপ দিগদাৰ আছে তাই মানে লিখা মেলা কৰাত অসুবিধা হয় তো তেতিয়া মানে মা পিতাসকলে মোক ট্ৰিটমেণ্টৰ কাৰণে মোক লৈ যায় আৰু তাৰপিছতে তেতিয়াই গম পোৱা গ'ল যে মোৰ চকুত এটা বেমাৰ আছে তো সেই বেমাৰটোৰ কাৰণে মোৰ এইটো অসুবিধাৰ মানে সন্মুখীন হৈছোঁ আপুনি সৰুৰে পৰা নেদেখে হয় সৰুৰ পৰা যিহেতু আপুনি কৈছে সৰুৰ পৰা নেদেখে তথাপিও আপুনি কিবা সমস্যাৰ সন্মুখীন হৈছেনে হয় কাৰণ অসুবিধাটো হয় কাৰণ যিহেতু অলপ কম দেখোঁ গতিকে দৈনন্দিন জীৱনত মানে মোৰ যথেষ্টখিনি অসুবিধা হয় কাৰণ আনৰ তুলনাত মই অলপ মানে মোৰ অক্ষমতা যিহেতু আছে গতিকে মোৰ কষ্ট হয় কিন্তু তথাপিও মই বৰ্তমান মানে আগবাঢ়ি যাবলৈ চেষ্টা কৰি আছোঁ কেতিয়াবা দুখ লাগে নেকি নাই দুখ নালাগে কাৰণ
দৈনন্দিন জীৱনত যিহেতু প্ৰত্যেকজন ব্যক্তিয়ে কষ্ট কৰে, তেনেকৈ মোৰো কষ্ট আছে। আৰু যিহেতু এইটো বিষয়ত মোৰ অলপ বেছি কষ্ট, কিন্তু তথাপিও মোৰ দুখ নালাগে, যিহেতু সকলোৱে কষ্ট কৰে, মই অলপ বেছি কষ্ট কৰিছোঁ। মোৰ কষ্টৰ সহায়ত যদি মোৰ মা পিতাসকলে যদি সুখী হয়, তো সেইকাৰণে মোৰ মানে দুখ কেতিয়াও নালাগে। ডক্টৰ ভূপেন হাজৰিকাদেৱৰ এটি গীত গাবলৈ চেষ্টা কৰিছোঁ। মোৰ গান হওক বহু আস্থাহীনতাৰ বিপৰীতে এক গভীৰ আস্থাৰ গান। মোৰ গান হওক কল্পনা বিলাসৰ বিপৰীতে এক সত্য প্ৰশস্তিৰ ধ্যান। মোৰ গান হওক বহু আস্থাহীনতাৰ বিপৰীতে এক গভীৰ আস্থাৰ গান। মোৰ কলা শৈলীতে মূৰ্ত হওক এক মধুৰ বৈশিষ্ট্যৰ মান। সেই গানত জাগক জনৈক সংগ্ৰামী সৈনিকৰ মহাপ্ৰাণ। মোৰ গান হওক বহু আস্থাহীনতাৰ বিপৰীতে এক গভীৰ আস্থাৰ গান। কিছেনে ক'ৰবাত গীত? মই আনুষ্ঠানিক শিক্ষা লোৱা নাই বৰ্তমানলৈকে, আৰু এনেকৈ মই ইউটিউবৰ পৰা শুনি পিনে মই গানবিলাক গাওঁ। হয় হয়। এইবাৰ এটা যদি শুনিব বিচাৰোঁ, কি শুনাব আপুনি? এইবাৰ মই জয়ন্ত হাজৰিকাদেৱৰ এটি গীত মই গাবলৈ চেষ্টা কৰিছোঁ। তোমাৰ মৰমে মোৰ দেহত তুলিলে ঢৌ, বুকুত দিলে যে মৌ, কি যে মিঠা মিঠা, কেনেকৈ কি যে হৈ গ'ল, কলিতে কুসুমে হ'ল সুৰভি উপচি গ'ল, কি যে ভাল লগা তোমাৰ মৰমে মোৰ। আপুনি যদি চকুৰে দেখা পোৱা হ'লে আপোনাৰ কি চাব মন গ'ল হয়? নাই, মই যিহেতু অলপ দেখা পাওঁ, মই আৰু অলপ বেছি দেখা পোৱা হ'লে হয়তো মই শৈশৱতে দেখা সপোনবিলাক হয়তো পূৰ কৰিব পাৰিলোঁ হয়, যিটো এতিয়া কৰিবৰ কাৰণে মোৰ অলপ কষ্ট হ'ব, যিহেতু মই এতিয়া বুজি পাইছোঁ যে কোনটোত মোৰ কষ্ট হয়, কোনটোত নহয়। গতিকে মই এতিয়া মানে মোৰ সপোনবিলাকৰ মানে পূৰ কৰিবলৈ মানে অলপ কষ্ট হৈছে, মানে বেলেগ পথ বাছি ল'ব লগা হৈছে। অলপ বেছিকৈ যদি দেখা পোৱা হয়, মই সেই মোৰ শৈশৱত দেখা সপোনবোৰ পূৰ কৰিলোঁ হয়। কি সপোন দেখিছিলে সৰুতে? সৰুতে আছিল বহুত মন আছিল, এতিয়া সেইবোৰ সোঁৱৰিবলৈ মোৰ মানে ভাল নালাগে। গতিকে সেইবিলাক শৈশৱত দেখা সপোন আৰু। হয়, দুখ লাগে? মাজে মাজে দুখ লাগে, কিন্তু নাই, যিহেতু জীৱনটো আগুৱাই যাবই লাগিব, যেনেকৈ পাৰিছোঁ তেনেকৈ মই আগবাঢ়ি যাবলৈ চেষ্টা কৰিছোঁ। আজি মই কটন ইউনিভাৰ্চিটিত পঢ়িবলৈ পাই খুব সুখী, যিহেতু আৰু এইটো এটা মোৰ সপোন আছিল, যিটো এইবাৰ সফল হৈছে মোৰ। গতিকে মই বৰ্তমান সুখী। সেই সপোনবোৰ পূৰণ নহ'ব? হয়, নহ'ব। কেতিয়াবা ভাবেনে সেইবোৰ? কেতিয়াবা ভবা হয়, কিন্তু এতিয়া দৈনন্দিন জীৱনত ব্যস্ততা বাঢ়ি গৈছে, যিহেতু গান চান অলপ চৰ্চা কৰাত মানে উৎসাহিত পাইছোঁ। ইয়াতে ইউনিভাৰ্চিটিত বহুত কেইখন অনুষ্ঠানত মই গীত পৰিৱেশন কৰিছোঁ। গতিকে মানে এতিয়া ব্যস্ততা বাঢ়ি গৈছে, অলপ পঢ়াৰ প্ৰতিও অলপ মনোগ্ৰাহী হৈছোঁ। যদি আমি এবাৰ শুনিব পাৰিম নেকি কিবা এটা আপুনি শুনাব? ঠিক আছে, মই চেষ্টা কৰিছোঁ। বেছি নুশুনো, অলপ শুনিলে। হয়। আশীৰ জোন মোৰ সন্মুখতে, সেমেকা চকুলো দুগালতে, নিজানৰ ৰাতিবোৰ কেতিয়াকে পুৱাব খেলিব ৰ'দে সতে,
তুমি আহিবা এদিনা ৰং দিবা চকুত মৰমেৰে বুকু পচাই আশীৰ জোন মোৰ সন্মুখতে সেমেকা চকুলো দুগালতে তুমি চালেই জানা তুমি চুলেই জানা মেঘালী সপোনে বাগৰ সলাই নাই নাই মোক কেতিয়াও তেনেকৈ নকয় মোৰ মা আৰু পিতা সদায় মোৰ লগত আছে তেওঁলোকে মোক সদায় মোক সমৰ্থন কৰে প্ৰত্যেকটো ক্ষেত্ৰতে তেওঁলোকে মোক সঁহাৰি দিয়ে আৰু তেওঁলোকৰ আশীৰ্বাদ আছে কাৰণে মই আজি বৰ্তমান দুলীয়াজানৰ পৰা ইয়াত গুৱাহাটীলৈকে মই পঢ়িবলৈ আহিবলৈ হয়তো সক্ষম হৈছোঁ তেওঁলোকৰ আশীৰ্বাদ অবিহনে হয়তো মই ইমানখিনি কৰিব নোৱাৰিলোঁ হয় গতিকে তেওঁলোকে মোক বহুত সমৰ্থন কৰে আপুনি যিহেতু মানে অন্ধ আপুনি নেদেখে বা অলপকৈ দেখা পায় কোনোবাই কিবা কয়নে সেইটো সন্দৰ্ভত মানে কিবা কথা শুনাইছে নেকি আপোনাৰ এনেকুৱা ধৰণৰ কিছুমান থাকে শুনাই নেকি তেনেকুৱা কথা তেনেকৈ মই বৰ্তমানলৈকে শুনা নাই সকলোৱে মোক মৰম কৰে আৰু ময়ো তেওঁলোকক ভালদৰে মানে সকলোৱে মৰম কৰে আৰু মোক আৰু তেনেকৈ যদিও ক'ৰবাত শুনিছোঁ কিন্তু মই ইমান মনত নলওঁ যিহেতু এইবিলাক থাকেই আৰু ক'বই যিহেতু কেনেকুৱা ধৰণৰ তেনেকৈ ইমান বিশেষ নকয় বাৰু কিন্তু সেয়া মই ইমান মন নিদিওঁ যিহেতু যদি এইবাৰ কিবা এটা শুনাবলৈ দিওঁ কি শুনাব আপুনি মই এইবাৰ নীলোৎপল দাৰ এটি গীত গাবলৈ চেষ্টা কৰিছোঁ মাজুলী গীতটো যিটো মোৰ ভাল লাগে ৰিণিকি ৰাঙলী বেলিতি জিলিকে মাজুলীতে জেঠৰে জুৰুলা শাওনে খহুৱা বুকুতে বনগীত হায় দেহি সপোনৰ ৰাগী দুচকুতে কিনো চতিয়ালি জিকিমিকি ৰদালি হাঁহিবিনে বেলি পথাৰতে সোণগুটি হ'ল বাৰিষাৰে গধূলি থাকিবনে বেলি নদীখনি মনে মনে ৰিণিকি ৰাঙলী বেলিতি জিলিকে মাজুলীতে জেঠৰে জুৰুলা শাওনে খহুৱা বুকুতে বনগীত ধন্যবাদ আপুনি ইমান সুন্দৰকৈ গীত গাইছে ক'তো নিশিকাকৈ কেনেকৈ নাজানো সেয়াই যিহেতু সৰুৰ পৰা গান শুনি ভাল পাওঁ আৰু গান গাই ভাল পাওঁ আৰু গানৰ চৰ্চা তেনেকৈ মাজে সময়ে কৰি থাকোঁ সেয়াই আৰু মই দীপালী বৰঠাকুৰ বাইদেউৰ এটি গীত গাবলৈ চেষ্টা কৰিছোঁ তেখেতে কণ্ঠদান কৰিছে সংগীতা বৰঠাকুৰ বাইদেউৰ হয় গীতটি জীৱনে মৰণে মই চিৰদিন অসমীয়া জীৱনে মৰণে মই চিৰদিন অসমীয়া দেহে প্ৰাণে মই জীৱনে মৰণে মই চিৰদিন অসমীয়া জীৱনে মৰণে মই চিৰদিন অসমীয়া দেহে প্ৰাণে মই জীয়াই থাকোঁতে মই অসমৰে অসমীয়া মৰিলেও বৰি ল'ম
অসমৰ অমিয়া মৰণ মৰিলেও বৰিলাম অসমৰ অমিয়া মৰণ জীৱনে মৰণে মই চিৰদিন অসমীয়া জীৱনে মৰণে মই চিৰদিন অসমীয়া অসমীয়া দেহে প্ৰাণে মই অসমীয়া দেহে প্ৰাণে মই অসমীয়া দেহে প্ৰাণে মই ধন্যবাদ